নমস্কাৰ, আমাৰ আজিৰ অসম আৰু নৰ্থ ইষ্টৰ কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ'টোলৈকে আপোনালোকক স্বাগতম জনাইছোঁ। এইটো ভিডিঅ' আমাৰ ছেকেণ্ড ভিডিঅ', অসম আৰু নৰ্থ ইষ্টৰ কাৰেণ্ট এফেয়াৰ্ছৰ লগত সংগতি থকা। ছ' এইটো ভিডিঅ'ত আমি ছেকেণ্ড উইকৰ জুনৰ যি ছেকেণ্ড উইকৰ কাৰেণ্ট এফেয়াৰ্ছ আছে সেইখিনি কাভাৰ কৰিব চেষ্টা কৰিম। ছ' ছেকেণ্ড উইক মানে তাৰিখ হিচাপে চাব গ'লে 6 জুন আৰু তাৰ পৰা 12 জুন এইকেইদিনৰ ভিতৰত নিউজ পেপাৰত অসমৰ লগত সংগতি থকা যিবোৰ নিউজ আহিছে আমি সেইবোৰ ইয়াত কভাৰ কৰিম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, আমাৰ যি ফেচবুক পেজ আছে সেই পেজটোত যাতে আপোনালোকে লাইক কৰে। ডেইলি কাৰেণ্ট এফেয়াৰ্ছৰ কিছুমান নিউজ সেইবোৰ আমি তাত দিবলৈ চেষ্টা কৰিম। তাৰ লগতে এম চি কিউ কিছুমানো দিব দিয়াৰ কাৰণে আমি আৰম্ভ কৰিম। ইয়াৰ লিংকটো আমি ডিছক্ৰিপশ্যনত দি দিম, কাইণ্ডলি তাক লাইক কৰি ল'ব। প্ৰথম কথা, আমি আপোনাক যোৱা সপ্তাহত এটা প্ৰশ্ন সুধিছিলোঁ যে দেছৈ ভেলী ৰিজাৰ্ভ ফৰেষ্ট এইখন কোনখন ডিষ্ট্ৰিক্টত আছে অসমৰ। অপশ্যন আছিলে কোকৰাঝাৰ, যোৰহাট, চৰাইদেউ আৰু তিনিচুকীয়া, আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল যোৰহাট। আৰু এটা প্ৰশ্ন আছিলে যে অসম ফৰেষ্ট এক্ট কিমান চনত ইনেক্ট কৰা হৈছিলে। ইয়াৰ অপশ্যন আছিলে আপোনাৰ 1891, 1927, 1957 আৰু 1973, আৰু ইয়াৰ শুদ্ধ এনচাৰ হ'ল 1891। এই দুটা নিউজ কিয় মই এই দুটা আপোনাক প্ৰশ্ন দিয়াৰ এটা কাৰণ আছিলে, আপুনি যদি 2 জুনৰ অসম ট্ৰিবিউন পেপাৰখন চায় তাত এটা নিউজ আহিছিলে যে ফৰেষ্ট প্ৰ'ব ৰিপৰ্ট পইণ্টছ এট ফ্ৰেছ এনক্ৰ'চমেণ্ট অন নাগালেণ্ড বৰ্ডাৰ। অসম নাগালেণ্ড বৰ্ডাৰত এতিয়া অলপ সমস্যা চলি আছে। আপোনালোকে যদি নিউজ ফ'ল' কৰি আছে, MLA ৰূপজ্যোতি কুৰ্মী তেওঁ এই নাগালেণ্ড বৰ্ডাৰত যেতিয়া ভ্ৰমণ কৰিছিলে তেতিয়া গুলী চলাৰো এটা নিউজ এটা আহিছিলে তেওঁলোকৰ ওপৰত, দলটোৰ ওপৰত। ছ' সেই নিউজটোত যদি দেখা যায় তো ইয়াত লিখা আছে যে দেছৈ ভেলী ৰিজাৰ্ভ ফৰেষ্ট ইন দ্য আসাম নাগালেণ্ড বৰ্ডাৰ অফ যোৰহাট ডিষ্ট্ৰিক্ট। ছ' মই মোৰ মেইন পইণ্ট এইটো যে আপোনালোকে যদি নিউজ পঢ়ে ছ' ইয়াত কাৰেণ্ট এফেয়াৰ্ছ এইটো নহয় যে এইখন কোন ডিষ্ট্ৰিক্টত আছে, বাট তাৰ লগত কাৰেণ্ট এফেয়াৰ্ছৰ লগত সংগতি থকা এইটো নিউজ যে এইখন কোন ডিষ্ট্ৰিক্টত আছে, সেইটো নিউজ পেপাৰত আছে, এইটো নিউজত আছে। ছ' এইটো প্ৰশ্ন এটা ইম্পৰ্টেণ্ট প্ৰশ্ন হ'ব পাৰে যিকোনো অসম ৰিলেটেড পৰীক্ষাৰ বাবে। তাৰ বাহিৰে এইটো নিউজতেও আৰু এটা আছে পইণ্ট, আসাম ফৰেষ্ট ৰেগুলেশ্যন 1891 এক্ট। ছ' এইটো কিমান চন আহিছিলে? 1891। ছ' আপোনালোকে যেতিয়া নিউজ পেপাৰ পঢ়িব ছ' এইবোৰ পইণ্টটো মনত ৰাখি থ'ব চেষ্টা কৰাটো ভাল। বলক আজিৰ আমাৰ নিউজবোৰ আৰম্ভ কৰোঁ। যোৱা সপ্তাহৰ ৰাইমনা নেশ্যনেল পাৰ্ক ক'ত আছে? কোকৰাঝাৰ। ছ' আগতে আছিলে এইখনক লেটেষ্ট অসমৰ নেশ্যনেল পাৰ্কৰ লিষ্টত ইনক্লুড কৰা হৈছে। তেতিয়া ডিক্লেয়াৰ কৰিলে যেতিয়া 5 জুনত আমাৰ আপোনালোকে জানে ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে আছে, ছ' WED, ছ' তাত অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাই ডিক্লেয়াৰ কৰিলে যে ৰাইমনা নেশ্যনেল পাৰ্কক সেই সময়ত থকা 5খন নেশ্যনেল পাৰ্কৰ লগত এড কৰা হৈছে। ছ' এইখন 6 নম্বৰ নেশ্যনেল পাৰ্ক হয় অসমৰ। ইয়াৰ টোটেল মাটিকালি 422 স্কুৱাৰ কিলোমিটাৰ। ক'ত আছে জানি চোৱা ভাল? কোকৰাঝাৰ। আৰু এই নেশ্যনেল পাৰ্কখন অসমৰ যিটো সীমা, ঠিক আছে, অসমৰ সীমাৰ লগত ভূটানৰ ছাইডত, তেওঁলোকৰ ছাইডত, ভূটানৰ ছাইডত দুখন এখন ৱাইল্ড লাইফ চেঞ্চুৰী আছে, ফিফচু ৱাইল্ড লাইফ চেঞ্চুৰী, আৰু এখন নেশ্যনেল পাৰ্ক আছে তেওঁলোকৰ, জিগমে সিঙিয়ে ৱাংচুক নেশ্যনেল পাৰ্ক, ইয়াৰ লগত একেলগে লগ হৈ আছে, ঠিক আছে। ছ' ইয়াত মাজেৰে বৰ্ডাৰটো গৈছে অসম, ভাৰত আৰু ভূটানৰ। ছ' এইটো ছাইডত আমাৰ কোকৰাঝাৰৰ ৰাইমনা নেশ্যনেল পাৰ্ক আৰু সেইটো ছাইডত তেওঁলোকৰ এই দুখন, এখন ৱাইল্ড লাইফ চেঞ্চুৰী আৰু এখন নেশ্যনেল পাৰ্ক। ছ' গোটেই এৰিয়াটো যদি হয় গণা যায় তেনেহ'লে 2400 স্কুৱাৰ কিলোমিটাৰ এৰিয়া হয়। ছ' আপোনালোকে ইমাজিন কৰিব পাৰে তাত কিমান বেছি বায়'ডাইভাৰ্চিটি থাকিব। এতিয়া তাৰ লগতে কেইদিনমান পিছতে আৰু এখন নেশ্যনেল পাৰ্ক অসমত ডিক্লেয়াৰ কৰা হয়,
হল দেহিং পাটকাই নেশ্যনেল পাৰ্ক। সো ডিসেম যোৱা বছৰ কি হৈছিলে যে অসমৰ পৰা এটা নিউজ গভৰ্ণমেণ্টৰ পৰা ওলাইছিলে যে তেওঁলোকে দেহিং পাটকাইক নেশ্যনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰিব। সো তাৰ অফিচিয়েল কাম চলি আছিলে কিন্তু সেয়া কমপ্লিট হোৱা নাছিলে। বাট লেটেষ্ট এইটো ডিক্লেয়াৰ কৰা হ'ল যে এখন অফিচিয়েল নটিফিকেশ্যনৰ থ্ৰুৰে যে দেহিং পাটকাই এতিয়া অসমৰ 7 নম্বৰ নেশ্যনেল পাৰ্ক। ইয়াৰ এৰিয়া কিমান হয়, আগতে আছিলে 1,111.19 স্কুৱেৰ কিলোমিটাৰ, সেইটো বঢ়াই এতিয়া 234.26 স্কুৱেৰ কিলোমিটাৰ কৰা হৈছে। ইয়াৰ লোকেশ্যন কি, ডিব্ৰুগড় আৰু তিনিচুকীয়া ডিষ্ট্ৰিক্টত আছে। সো এই দুখন নেশ্যনেল পাৰ্ক মিলাই বৰ্তমান টোটেল কিমান হ'ল, 7খন। তো টোটেল নেশ্যনেল পাৰ্ক 7খনৰ নাম কেইটা আপুনি জানি থোৱাটো অত্যন্ত জৰুৰী। কাজিৰঙা, মানস, ডিব্ৰু চৈখোৱা, নামেৰি, ওৰাং, ৰাইমনা আৰু দেহিং পাটকাই। সো এই 7খন নেশ্যনেল পাৰ্ক থকাৰ পিছত অসম ভাৰতৰ থকা ৰাজ্যবোৰৰ ভিতৰত দ্বিতীয় স্থানত আছে য'ত আটাইতকৈ বেছি নেশ্যনেল পাৰ্ক আছে। সো অসম আছে দ্বিতীয় স্থানত। সো মোৰ ইটো সপ্তাহৰ আপোনালোকে এটা প্ৰশ্ন যে কোনখন ৰাজ্যত আটাইতকৈ বেছি নেশ্যনেল পাৰ্ক আছে অসমৰ ভাৰতৰ। আৰু অপশ্যন আপোনালোকক দিছোঁ, মহাৰাষ্ট্ৰ, গুজৰাট, মধ্যপ্ৰদেশ, কেৰেলা। সো আপোনালোকে কমেণ্ট যি ছেকশ্যন আছে তাত ইয়াৰ এনচাৰ দিব বুলি মই আশা ৰাখিলোঁ। ইয়াৰ শুদ্ধ উত্তৰটো আমি অহা সপ্তাহত যিটো ভিডিঅ' ওলাব তাত মই দিম। এতিয়া নেক্সট পইণ্টলৈকে আহোঁ। গভৰ্ণমেণ্টে 77,000 বিঘা মাটি দিছে। ক'ৰ পৰা দিছে, এনক্ৰোচমেণ্ট, যি কিছুমান ঠাইত এনক্ৰোচমেণ্ট কৰা হৈছিলে, মানে মানুহ স্থায়ী দখল কৰি আছিলে, বেদখল কৰি আছিলে ফৰেষ্টৰ মাটি, সেইখিনি গভৰ্ণমেণ্টে যেতিয়া উঠাই দিলে, চ' সেইখিনি মাটি এতিয়া গভৰ্ণমেণ্টে এগ্ৰিকালচাৰৰ কাৰণে দিছে। টোটেল কিমান, 77,000 বিঘা। সেই নিউজটোতে আৰু কিছুমান, সেই মিটিংখনতে আৰু কিছুমান বস্তু ডিক্লেয়াৰ কৰা হয় যে অসমত এতিয়াৰ পৰা অসম ৰত্ন এৱাৰ্ড দিব, তাৰপিছত তাৰ বাহিৰে দিব আপোনাৰ অসম বিভূষণ, অসম ভূষণ আৰু অসম শ্ৰী। অসম ৰত্ন অসমত আছিলে আগৰ পৰা, 2009 চনত প্ৰথম দিয়া হৈছিলে স্বৰ্গীয় ডক্টৰ ভূপেন হাজৰিকাদেৱ ডাঙৰীয়াক। সো সেইটো কিন্তু এতিয়ালৈকে মাত্ৰ 3বাৰ দিয়া হৈছে। অ'কে, সো এতিয়াৰ পৰা এইটো এনুৱেলি দিয়া হ'ব আৰু মাত্ৰ এজন পাৰ্চনক দিব বছৰত। আৰু যিয়ে ছ'চাইটিত কিবা বহুত ডাঙৰ কণ্ট্ৰিবিউচন কৰিছে তেওঁলোকৰ মাজৰ কাৰোবাক ছিলেক্ট কৰি এইটো এৱাৰ্ড দিয়া হ'ব। সো এইটো অসমৰ আটাইতকৈ ডাঙৰ এৱাৰ্ড হ'ব, ঠিক আছে। তাৰ বাহিৰে অসম বিভূষণ যিটো এৱাৰ্ড আছে সেইটো 3জন মানুহক দিয়া হ'ব, ঠিক আছে। তাৰ বাহিৰে অসম ভূষণ এৱাৰ্ড 5জন আৰু অসম শ্ৰী এৱাৰ্ড 10জন মানুহক। তাৰ লগতে আৰু এটা, আৰু কিছুমান ডিক্লেয়াৰেশ্যন এইটো হৈছে যে যিটো লিটাৰেচি পেঞ্চন, সাহিত্যিক পেঞ্চন যিটো, সেইটো স্বৰ্গীয় হোমেন বৰগোহাঁই ডাঙৰীয়াৰ নামত দিয়া হ'ব। তেওঁৰ জন্মদিন আছিলে 7 ডিচেম্বৰ। সো সেই দিনটোতে হোমেন বৰগোহাঁই ডাঙৰীয়াৰ জন্মদিনটোত সাহিত্যিক পেঞ্চন দিয়া হ'ব আৰু সেই সাহিত্যিক পেঞ্চনটোৰ নাম হোমেন বৰগোহাঁই ডাঙৰীয়াৰ নামত ৰখা হ'ব। ঠিক তেনেকৈ স্পৰ্টছ পেঞ্চন, খেলাৰ কাৰণে যিটো পেঞ্চন দিয়া হয় সেইটোৰ নাম অৰ্জুন ভোগেশ্বৰ বৰুৱা, তেওঁৰ নামত দিয়া হ'ব 3 ছেপ্টেম্বৰ। যিটো আৰ্টিষ্ট এৱাৰ্ড থাকে সেইটো শিল্পী দিৱসত দিয়া হ'ব 17 জানুৱাৰী। সো এটা মোৰ পাৰ্চনেল ভিউ যে এইটো বস্তু ভাল লাগিছে যে এই যিবোৰ এৱাৰ্ড দিয়া হ'ব বা যি এইবোৰ পেঞ্চন স্কীমত মানুহবোৰৰ নাম দিছে সেইবোৰ অসম ৰিলেটেড মানুহৰ নাম দিছে, কোনো অসমৰ বাহিৰৰ মানুহৰ ৰিলেটেড নাম দিয়া হোৱা নাই, সেইটো বহুত ভাল কথা। বাট এক্সাম পইণ্ট অফ ভিউ আপোনালোকে এইখিনি মনত ৰখা বহুত জৰুৰী হ'ব যে পেঞ্চন, লিটাৰেচি পেঞ্চন, সাহিত্যিক পেঞ্চন কাৰ নামত দিয়া হ'ব, খেলৰ পেঞ্চন কাৰ নামত দিয়া হ'ব, আৰ্টিষ্ট এৱাৰ্ড কাৰ নামত দিয়া হ'ব। এতিয়া আৰু এটা ইম্পৰ্টেণ্ট নিউজ, IIT গুৱাহাটী, মানে ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি গুৱাহাটী, এটা ৰেংকিং ওলায়, QS ৱৰ্ল্ড ইউনিভাৰ্চিটি ৰেংকিং। QS নামৰ এটা অৰ্গেনাইজেশ্যন আছে, তেওঁলোকে ৱৰ্ল্ড ইউনিভাৰ্চিটি ৰেংকিং এটা উলিয়াই, তাত এটা ছেকশ্যন আছে ৰিচাৰ্চ চাইটেশ্যন পাৰ ফেকাল্টি। এই যিটো কেটেগৰী, এইটো কেটেগৰীত গোটেই বিশ্বৰ যিমান
বোৰ ইউনিভাৰ্চিটিক তেওঁলোকে কেলকুলেট কৰিছিলে, তাত আই আই টি গুৱাহাটীত 41st ৰেংক পাইছে 2022 চনত। আৰু যদি গোটেইবোৰ ৰেংক কেটেগৰী লোৱা হয় তেতিয়া আই আই টি গুৱাহাটীয়ে 395 ৰেংক পাবলৈ সক্ষম হৈছে। আৰু এইটো সপ্তাহৰ দ্বিতীয় প্ৰশ্ন যে যিটো ইণ্ডাষ্ট্ৰিয়েল চেক্টৰ আছে অসমত, সেইটোৱে অসমৰ জিডিপিত কিমান পাৰ্চেণ্টেজ কণ্ট্ৰিবিউট কৰে? 23%, 10%, 19% নে 39%? ইয়াৰ এনচাৰ আপোনালোকে কমেণ্ট বক্সত দি দিব। ডিংকু সিং, এওঁৰ ৰিচেণ্টলি মৃত্যু হয়। তেওঁ আছিলে মণিপুৰৰ, তেওঁ বক্সাৰ আছিলে আৰু ভাৰতক বহুত টুৰ্ণামেণ্টত তেওঁ ৰিপ্ৰেজেণ্ট কৰিছিলে। তেওঁ গ'ল্ড মেডেল উইনাৰ আছিলে 1998 চনৰ বেংকক এছিয়ান গেমছৰ। এইটো কোৱা হয় যে বৰ্তমান যি ভাৰতে বক্সিঙত বহুত ভাল প্ৰদৰ্শন কৰে, ভাৰতৰ বক্সাৰ গোটেই ভাৰতৰ গোটেই পৃথিৱীত বিভিন্ন টুৰ্ণামেণ্টত এৱাৰ্ড জিকে। চ' এই গোটেইখিনি এওঁৰ পৰা আৰম্ভ হৈছিলে। 1998 চনত যেতিয়া তেওঁ বেংককত এছিয়ান গেমছত গ'ল্ড মেডেল পায়, তাৰ পৰাই এইবোৰ আৰম্ভ হয়। আৰু তেওঁ ঘৰ ক'ত? মণিপুৰত। চ' এটা প্ৰশ্ন আহিব পাৰে, ডিংকু সিং তেওঁ কোন স্পৰ্টছৰ লগত জড়িত? এনচাৰ বক্সিং। তেওঁ কিমান চনৰ এছিয়ান গেমছত এৱাৰ্ড পাইছিলে? 1998। এতিয়া আমি আহিছোঁ নেক্সট লাষ্ট পইণ্টলৈকে। চৰি, লাষ্ট পইণ্টত হ'ল হোপ কুক। এওঁ হ'ল এজন আমেৰিকাৰ নাগৰিক আছিলে। তেওঁৰ বিয়া হৈছিলে পালডেন থণ্ডুপ নাংয়াল। পাণ্ডেপ থংগু নালিয়াল কোন আছিলে? তেওঁ আছিলে ছিকিমৰ ৰজা। ছিকিমৰ ৰজা তেতিয়া আছিলে যেতিয়া ভাৰতৰ লগত যেতিয়া ছিকিম অন্তৰ্ভুক্ত হ'ল, তাৰ ঠিক আগৰ মানে শেষ ৰজা আছিলে পালডেন থণ্ডুপ নাংয়াল। তেওঁৰ হাজবেণ্ড তেওঁৰ পত্নী আছিলে হোপ কুক, আৰু তেওঁ ছিকিমৰ গাইলমো আছিলে, মানে কুইন বুলি ক'ব পাৰে, ৰাণী বুলি ক'ব পাৰে তেওঁ আছিলে। চ' এইটো অসম ট্ৰিবিউনত এটা পইণ্ট আহে, আপোনাৰ ডেস্কো জানো, তাৰ ৰিলেটেড এইটো অসম নৰ্থ ইষ্টৰ ৰিলেটেড এটা নিউজ। এইটো আপোনালোকে মনত ৰাখি থ'ব পাৰে, এক্সাম পাৰ্চপেক্টিভৰ পৰা মই নাজানো কিমান ইম্পৰ্টেণ্ট হ'ব, বাট মনত ৰাখি থকাটো ভাল। চ' আজিৰ ভিডিঅ'টো এইখিনিতে, আশা ৰাখিলোঁ আপোনালোকে ভাল পালে। আৰু আপোনালোকে যদি বিচাৰে কিবা বেলেগ পইণ্ট কভাৰ কৰিবৰ কাৰণে, মোক কমেণ্ট বক্সত নিশ্চয় জনাব। ধন্যবাদ।